এয়া এনে এজন মানুহৰ কাহিনী যাৰ নিজৰ উপজা ঠাইখনলৈ অফুৰন্ত হেঁপাহ। তথাপিও কিয় উভতি যোৱা নাই আজিলৈকে? ফোন কৰিছিলোঁ মই, অহাৰ কথা ভাবিছোঁ। এবাৰ লগত প্ৰীতমকো লৈ যাম। ৰিঙিয়াই মাথে কোনেনো আজি অতীত সোণাৰী দিনলো দুবাহু মেলি উপজা মাটি হেৰুৱা মই নন্দিতা। মোৰ নাম প্ৰীতম। মই শুনিছোতো দেউতা ইয়াৰ পৰা যোৱাৰ পাছত কোনোদিনাই ঘূৰি নাহিলে অসমলৈ। আই গেছ দেট এক্সপ্লেইনছ মই কিয় অসম দেখা নাই। কিন্তু তেওঁ অনবৰত অসমৰ কথাই কৈছিলে। হি মিছ দ্য চেমেলত। সি প্ৰজ্ঞান ফুকনৰ পুতেক হয়, তাৰ লগত ঘূৰা ফুৰা কৰাৰ কোনো দৰকাৰ নাই। কিন্তু দেউতা মই এই ফটোখন একচুৱেলি দেউতা চুটকেছত আছিলে, নিশ্চয় অসমৰে হ'ব। চোৱাচোন আমাৰ কোনোবা ৰিলেটিভৰো হ'ব পাৰে, চিনি নাপাওঁ। নহয় নহয়, আমাৰ চিনাকি নহয়। আৰে মই মানুহগৰাকীক দেখিছোঁতো। ৰিয়েলি? অঁ। এতিয়া কেঁচুখনতে সাপ নোলায় যদি চাব। কি যে এটা মুস্কিল। ঘৰত কি আছে? মই জানো আপোনালোকে মোৰ পৰা কিবা নহয় কিবা লুকুৱাই আছে। খুব মন গৈছে তোৰ সঁচা কথা জানিবলৈ। হা শুন, সঁচা কথা